গুড মৰ্ণিং এভৰিওৱান। আৰু আজি মই গুৱাহাটী যাব ওলাইছোঁ। তো ঠিক আছে, গুৱাহাটীৰ পৰিৱেশটো কিমানখিনি পাৰোঁ কিয় গৈ আছোঁ আপোনালোকক দেখুৱাম। তো ঠিক আছে, আপোনালোক আহি থাকক। আৰু এতিয়া গাইছ মই পূৰা ৰেডি, একদম মাস্ক চাক্স লগাই পূৰা ৰেডি। আৰু টংলা ষ্টেচন পালোঁ এতিয়া, আৰু মই মাস্ক নুখুলোঁ নেকি আৰু এতিয়া। তো ঠিক আছে, আপোনালোকক গুৱাহাটীৰ পৰিৱেশ দেখুৱাম যিমানখিনি পাৰোঁ। আৰু এতিয়া দেউতাই থব আহিলে, আৰু চাওক গোটেইখিনি দেখুৱাইছোঁ মই টংলাৰ প্লেটফৰ্মৰ। মই যিহেতু ব্ৰিজত আছোঁ এতিয়া, অ'কে দেখুৱাইছোঁ ইফালে চাওক। অ'কে ঠিক আছে, মই যাব ওলালোঁ। আৰু গৈ পাই গুৱাহাটীত মই কি কি কৰোঁ আপোনালোকক দেখুৱাই গৈ আছোঁ। একদম পূৰা ভিৰ, আৰু মই একদম থিয় হৈ আছোঁ এতিয়া। ঠিক আছে, দেখুৱাম হাউচফুল এক্সফুল একো নাই, অকণমান টাইম থিয় হৈ লওক, তাৰপিছত দেখুৱাম আপোনালোকক। আৰু কোনো ট্ৰেইনত গুচিলোঁ ইতিমধ্যে। ঠিক আছে, আৰু গৈ আছোঁ। বাপৰে, ট্ৰেইন ইমান ভিৰ আছিলে আজি, সেইকাৰণে মই আপোনালোকক দেখুওৱা নহ'ল। আৰু তথাপিও এতিয়া গৈ আছোঁ যিহেতু, মই ৰঙিয়া পাইছোঁ। ঠিক আছে, একদম চৰ্দি অকণমান মাত বেয়া, সেইটোৱে দেখুওৱা নহ'ল। আৰু এতিয়া গুৱাহাটী গৈ কি কি কৰোঁ দেখুৱাই গৈ আছোঁ। ঠিক আছে, আপোনালোক চাই গৈ থাকক। বাপৰে, এতিয়া অকণমান ৰঙিয়াত ৰৈ দিছে ট্ৰেইনখন। তো সেইটোৱে, মোৰ যিহেতু অকণমান চৰ্দি আছিলে, মই মাস্ক খোলা নাছিলোঁ। আৰু এতিয়া অকণমান মাস্কখন খুলি পিনে আপোনালোকক দেখুৱাইছোঁ। আৰু এতিয়া ইয়াৰ মই ট্ৰেইনৰ ভিতৰতে আছোঁ। তো ঠিক আছে, চাই গৈ থাকক। সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যাতে সকলোৰে মনৰ আশাবোৰ পূৰ্ণ হয়, আৰু দুৰ্গা মায়ে সকলোৰে যাতে মনৰ আশা পূৰ্ণ কৰে, তো সেয়াই মোৰ কামনা। তো ঠিক আছে, এতিয়া মই কি কি কৰোঁ চাই গৈ থাকক। গাইজ, ফাইনেলি মই আহি পালোঁ এতিয়া গুৱাহাটী কামাখ্যা ষ্টেচন। চাওক, আৰু যিহেতু মই গুৱাহাটীত আছোঁ, মাস্ক খোলা নাই, তথাপিও আপোনালোকে গম পাব মোৰ মাত শুনি আছে। তো ঠিক আছে, মই এতিয়া খোজকাঢ়ি কাঢ়ি গৈ আছোঁ, যিমানখিনি পাৰিছোঁ আপোনালোকক দেখুৱাই গৈ আছোঁ, চাই থাকক। তো আশা কৰোঁ সকলো ভালে আছে। আৰু মই আজি তেনেকৈ গুৱাহাটীত পূজাৰ পৰিৱেশটো নেদেখুৱাওঁ, আজি যিহেতু মই মেঘালয় আৰু গোৱালপাৰা গৈ আছোঁ, তো যোৱাৰ পৰিৱেশটো দেখুৱাম। আৰু আজিৰ ভিডিঅ'টো একেবাৰে স্কিপ নকৰিব, যিমানখিনি পাৰে চাব, একদম চাওক। পুৰা একদম প্লেটফৰ্মৰ সকলো আহি আছে, ময়ো একদম পিঠিটো বেগ আৰু তলত বেগ হাততো আছে। তো ঠিক আছে, আপোনালোক চাই গৈ থাকক দিনটো কি কি কৰোঁ আৰু দেখুৱাই গৈ আছোঁ। বাপৰে, ইমান গৰম দিছে, গুৱাহাটীত মাস্ক খুলিবই পৰা নাই আজি। তো অকণমান আপোনালোকৰ লগত খোজকাঢ়ো, আৰু মই প্ৰায় গুৱাহাটী আহিলে খোজকাঢ়ি বেছি ভাল পাওঁ। তো এয়া চাওক, পূৰা একদম ঘামি জামি খোজকাঢ়ি আছোঁ আৰু। তো ঠিক আছে, আপোনালোকে আহি থাকক, অকণমান খোজকাঢ়ো। তো ঠিক আছে, চাই গৈ থাকক। এনেকৈ গুৱাহাটীত আহিও মানে এয়া গছৰ তলত অকণমান জিৰণি লৈছোঁ, ইমান গৰম। আৰু হোৱা চাওক, ঘৰবিলাক কিমান তলত, ঘৰবিলাক গুৱাহাটীৰ, সেইটোৱে গোটেইখিনি দেখুৱাইছোঁ। হোৱা ব্ৰিজ, গাড়ী আহি আছে। তো ঠিক আছে, অকণমান মই খোজকাঢ়ো আৰু আপোনালোকে আহি থাকক, আৰু কি কি কৰোঁ দিনটো চাই গৈ থাকক। একদম কি গৰম, আৰু অকণমান খোজকাঢ়িলোঁ, আৰু এতিয়া অকণমান মই বাছত উঠিলোঁ। নোৱাৰি আৰু, ইমান গৰম দিছে। ঠিক আছে, আপোনালোকক যিমানখিনি পাৰোঁ দেখুৱালোঁ। আৰু এতিয়া মই গৈ আছোঁ, মই জালুকবাৰীলৈকে গৈ আছোঁ, জালুকবাৰীত নামি তাৰপৰা ক'লৈ গৈ আছোঁ আপোনালোকক গৈ আছোঁ। তো ঠিক আছে, চাই গৈ থাকক। ইমান গৰম, আৰু মই একদম মাস্ক খুলিবই পৰা নাই, ইমান পলিউশ্যন। এতিয়া মই গৈ আছোঁ বাছত উঠিলোঁ ইতিমধ্যে। ঠিক আছে, দেখুৱাওঁ আপোনালোকক। ঠিক আছে, আপোনালোক আজিৰ ভিডিঅ' একদম স্কিপ নকৰিব, অকণমান দীঘলীয়া হ'ব পাৰে। ঠিক আছে, আৰু মই যিহেতু আজি গোৱালপাৰাত ৰৈ দিম, গোৱালপাৰা গৈ আছোঁ এতিয়া।
যেহেতু মই গৈ আছোঁ, মই একদম ৰাস্তাত বহি আছোঁ, এতিয়া মই গৈ আছোঁ। তো ঠিক আছে, এতিয়া মই জালুকবাৰী আহি পাইছোঁ আৰু নামিম। মই বাছৰ পৰা নামিব ওলাইছোঁ, জালুকবাৰী পাইছোঁ আহি। নামিলোঁ, এতিয়া মই ষ্টেচনৰ পৰা নামিলোঁ মালিগাঁও হৈ আহি আকৌ এতিয়া জালুকবাৰীৰ পৰা বাছত নামি আৰু এতিয়া মই গোৱালপাৰা গৈ আছোঁ। ঠিক আছে, যোৱাৰ পৰিৱেশটো অকণমান দেখুৱাওঁ আপোনালোকক, গৈ পাই কথা পাতিম। ঠিক আছে, চাই গৈ থাকক দিনটো কি কি কৰোঁ। বাপৰে, ভাগৰ লাগি গ'ল, এতিয়া গৈ পাম। গৈয়ে আছোঁ এতিয়াও, এতিয়া অকণমান বাছত দীঘল হয়, অকণমান মূৰ পেলাই দিছোঁ আৰু গৈ আছোঁ। আৰু আজি সকলোকে মহাসপ্তমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যাতে সকলোৰে মনৰ আশাসমূহ সম্পূৰ্ণ হয়, দুৰ্গা মাৰ যাতে সকলোৰে মনৰ আশা পূৰ্ণ কৰি দিয়ে, মনৰ আশা পূৰ্ণ কৰে। আৰু চাওঁ গোৱালপাৰাৰ ৰাতিৰ পূজাভাগ আপোনালোকক দেখুৱাব পাৰোঁ নে নাই, চাওঁ কিমানখিনি পাৰোঁ, যিহেতু খুব ভাগৰো লাগি আছে সেইটোৱে। ঠিক আছে, চাই গৈ থাকক, অকণমান টোপনি মাৰি লওঁ আৰু আপোনালোক চাই গৈ থাকক, অকণমান ৰেষ্ট লওঁ, যিহেতু খুব দীঘলীয়া বাট হয়, যিহেতু ওদালগুৰিৰ পৰা গুৱাহাটী আহিলোঁ আৰু গুৱাহাটীৰ পৰা আকৌ গাড়ী চেঞ্জ কৰিছোঁ, গুৱাহাটীৰ পৰা এতিয়া জালুকবাৰীৰ পৰা আকৌ গোৱালপাৰা গাড়ী উঠিছোঁ। ঠিক আছে, গৈ আছোঁ এতিয়া, আপোনালোক চাই গৈ থাকক দিনটো কি কি কৰোঁ। গৈয়ে আছোঁ, অকণমান টোপনি মাৰিছিলোঁ, এতিয়াও সেই পালোঁ, ৰংঘলি পাৰ হ'লোঁ এতিয়া, আৰু আছে কেইটামান কেইখনমান ঠাই পাৰ হ'ব লাগিব আৰু। ঠিক আছে, গৈ আছোঁ এতিয়া বাছত, একদম টোপনি মাৰিছিলোঁ, তো আপোনালোক টোপনি মাৰোঁতে আপোনালোকৰ কথা পাহৰিয়ে গৈছিলোঁ, তো একো নাই, তথাপিও চাই গৈ থাকক। বাপৰে, পূৰা দিনটো লাগিলে, এতিয়ালৈকে গৈ পোৱা নাই, গৈ আছোঁ আৰু, চাওঁ কেতিয়া গৈ পাওঁ আপোনালোকক দেখুৱাম। ৰাতিৰ পূজাৰ পৰিৱেশ দেখুৱাব পাৰোঁ নে নাই চাই লওঁ, এনেই ইমান বৰ লাগিছে। এতিয়া মই দুধনৈ পালোঁ, দুধনৈ পাৰ হ'লোঁ, আৰু যাব লাগিব গোৱালপাৰালৈকে, বাছতে আছোঁ। ঠিক আছে, চাই গৈ থাকক। বাপৰে, ফাইনেলি মই গোৱালপাৰা আহি পালোঁ। বাপৰে, দিনটো ৰাতিপুৱা ঘৰৰ পৰা ওলাইছিলোঁ মই 8:15 ওলাইছিলোঁ, কিন্তু এতিয়াহে আহি পালোঁ, চাওক দিনটো লাগি গ'ল। আৰু চাওঁ আপোনালোকক কি কি দেখুৱাব পাৰোঁ, মই গোৱালপাৰাখনৰ মই বিৰাট ভাল পাওঁ, মই সাংঘাতিক ভাল পাওঁ গোৱালপাৰা। তো এতিয়া গৈ আছোঁ মই, তো আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু সকলোৱে নিজৰ নিজৰ পূজাত ব্যস্ত হৈ আছে চাগে, তো মই চাওঁ। তো ঠিক আছে, আপোনালোক সকলোৱে মোৰ আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব, কমেণ্ট কৰিব সকলোৱে, আৰু মোক কমেণ্টৰ যোগেদিয়ে মোক পূজাৰ শুভেচ্ছা জনাব, আৰু মই যিমানখিনি পাৰোঁ দেখুৱালোৱে গুৱাহাটীৰ মই কি ল'লোঁ, খুব ভিৰ আছিলে, আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, ইমান ভিৰ আছিলে আৰু গাড়ীত ইমান ভিৰ, একদম বৰ লাগি আহি আছে, ৰাতিপুৱাৰ পৰা একো খোৱা নাই, খাবও টাইম পোৱা নাই, যিহেতু একদম ভাগৰ লাগি গ'ল। আজি মই ভি নেক পিন্ধিছিলোঁ, ভি হয় য়েল্ল' আৰু মহাসপ্তমী যিহেতু, তো মহাসপ্তমী যিহেতু মই সেইকাৰণে য়েল্ল' পিন্ধিলোঁ। আৰু এতিয়া গৈ আছোঁ, আৰু মই ইয়াৰ ৰাস্তাসমূহ অকণমান দেখুৱাই দিওঁ আপোনালোকক। হেল্ল' গাইজ, আৰু যিহেতু মই আহি পালোঁ, জাষ্ট সোমাইছোঁ আৰু এতিয়া, তো ড্ৰেছ পাতি চেঞ্জ কৰিলোঁ আৰু চাওক মোৰ লগত কোন আছে এতিয়া, এইটো আমাৰ কিউটি বয় মোৰ ভাগিন, আৰু যিহেতু মই বাইদেউৰ ঘৰত আহিছোঁ আজি, আৰু এতিয়া গোৱালপাৰা মই সোমালোঁ, আৰু চাওক এতিয়া বাবু আৰু মই অকণমান খেলি আছোঁ। তো ঠিক আছে, আপোনালোক সকলোকে কওঁ আজিৰ মোৰ ভিডিঅ'টো কেনেকুৱা পালে মোক জনাব, আৰু শেষত সকলোকে কওঁ মোৰ চেনেলটোক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু ভাল ভাল কমেণ্ট কৰিব, লগতে যাতে মই সদায় আপোনালোকৰ কাৰণে ভাল ভাল ভিডিঅ'সমূহ কৰি গৈ থাকিব পাৰোঁ, ভাল ভাল কামসমূহ, ভাল ভাল ঠাইসমূহ যাতে মই দেখুৱাই গৈ থাকিব পাৰোঁ। তো ঠিক আছে, আজিলৈ ইমানতে সামৰি মাৰিছোঁ, বাই বাই, বাই বাই বলো, বাই বাই বলো, এতিয়া গৈ বাই বাই।